সিলসরত এক ভয়ঙ্কর ঘটনা বদ্রুদ্দিন আজমলৰ সমৰ্থকৰ পাকিস্তান জিন্দাবাদ ধ্বনি সিলসরৰ কুম্ভীৰগাম বিমান বন্দৰত বদ্রুদ্দিন আজমলক কাদৰবলৈ অহা সমৰ্থকে দিলে পাকিস্তান জিন্দাবাদ ধ্বনি বিমান বন্দৰত হুলস্থুলীয়া পৰিবেশৰ সৃষ্টি হয় গুৱাহাটীৰ পৰা সিলসরলৈ যোৱা বদ্রুদ্দিন আজমল বিমান বন্দৰৰ পৰা উলুৱাৰ লগে লগে সমৰ্থকে দিলে পাকিস্তান জিন্দাবাদ ধ্বনি সমৰ্থকৰ মাজত ভিৰ আৰু পাকিস্তান জিন্দাবাদ ধ্বনি দিছে দৃশ্য আমি আপোনালোকক দেখুৱাইছো সিলসৰ এয়াৰপৰ্টৰ দৃশ্য দেখিবলৈ পাইছে বদ্রুদ্দিন আজমলক আদৰিবলৈ সমৰ্থকৰ এয়া ভিৰ আৰু তাৰ মাজতে এই ভয়ংকৰ খবৰ দিছো পাকিস্তান জিন্দাবাদ ধ্বনি দিছে বদ্রুদ্দিন আজমলৰ সমৰ্থকসকলে বিমান বন্দৰ হুলস্থুলীয়া পৰিৱেশ গুৱাহাটীৰ পৰা সিলসৰলৈ যোৱা বদ্রুদ্দিন আজমল বিমান বন্দৰৰ পৰা ওলোৱাৰ লগে লগে সমৰ্থকে দিছে পাকিস্তান জিন্দাবাদ ধ্বনি আৰু এই ঘটনাক লৈ সমগ্ৰ বৰাক ভেলীত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মিয়া মিউজিয়াম বিতৰ্কৰ মাৰ নযাওঁতে বদ্রুদ্দিন আজমলৰ সমৰ্থকৰ পাকিস্তান জিন্দাবাদ শ্লোগানে এটা চাঞ্চল্যৰ সৃষ্টি কৰিছে ভয়ংকৰ দৃশ্য আমি আপোনালোককে দেখুৱাইছো পাকিস্তান জিন্দাবাদ শ্লোগান শুনিবলৈ পোৱা গৈছে বদ্রুদ্দিন আজমলৰ সমৰ্থকৰ মাজত এয়া সিলসৰ এয়াৰপৰ্টৰ দৃশ্য আমি আপোনালোককে দেখুৱাইছো বদ্রুদ্দিন আজমলক আদৰিবলৈ শতাধিক সমৰ্থকৰ ভিৰ আৰু এই সমৰ্থকসকলে পাকিস্তান জিন্দাবাদ ধ্বনি দিছে দৃশ্য দেখুৱাইছো আৰু ইয়াৰ পিছত এতিয়া ৰাজ্যজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু আমি আমাৰ ফোন লাইন এইখিনিতে মুকলি কৰিছোঁ ফোন যোগে আপুনিও জনাওক এই ভয়ংকৰ ঘটনা সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া ফোন কৰক 03612346712 এই নম্বৰত এই দৃশ্য দেখাৰ পিছত ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু এই দৃশ্য দেখি আপোনাৰ মনতো যদি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে তেনেহ'লে ফোন যোগে আপুনি আপোনাৰ প্ৰতিক্ৰিয়া আমাৰ সৈতে জনাব পাৰিব আমি এইখিনিতে কৈছোঁ আমাৰ ফোন লাইনসমূহ খুলি দিয়া হৈছে আপোনাৰ প্ৰতিক্ৰিয়া জনাওক এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ বদ্রুদ্দিন আজমলৰ সমৰ্থকৰ মাজত পাকিস্তান জিন্দাবাদ শ্লোগান শুনিবলৈ পোৱা গৈছে এক ভয়ংকৰ ঘটনা সিলসৰত এই ঘটনা